নদী বাহিলে আয়ো আয়ো উজান উঠিলে আয়ো আয়ো গসে বনে ফুলে পাতে বিহু আহিলে কপ পাহে পাহে ঢিসিকি ঢিসিকি তারে নাসে নাসে হে তেহা পাহয় থাকে লগ্ন হয়

ভাত চৰাইজনী কপৌ চৰাই হল হব হব থ তোৰ যিটো সেই টেলেণ্টৰ সংখ্যা বাঢ়িবলৈ ধৰিছে এইটো যদি বাঢ়ি বাঢ়ি গৈ থাকে তেনেহলে মহাকাশত নাও চলিব নাও নাও

যিমান বিলাক চোৰ আছে সকলোবিলাক পুলিচ বনাই দিব লাগে তেতিয়া চোৰৰ সমস্যা জনসংখ্যা চোৰ চোৰৰ জনসংখ্যা কমিলে কিন্তু সিহঁতক দেখি আৰু চোৰৰ জনসংখ্যা বৃদ্ধি হব তই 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 পুলিচৰ চাকৰি পোৱা সাত চোৰ কৰিবি ন গতিকে চোৰৰ জনসংখ্যা বেছি হবহে নহয়

যিমান অসমত জনসংখ্যা আছে গোটেই পুলিচ হৈ পৰিবে যদি চোৰ চোৰৰ জনসংখ্যা তই ঠিকে কৈছ দেই একদম অকৰা কৰা বুদ্ধিবিলাক দিছ বুইছ না একদম কৰা বুদ্ধিবিলাক দিছ অসমত যদি গোটেইসোপা পুলিচৰ চাকৰি দিব লগা হয় তেনেহ'লে চৰকাৰ কি হ'ব

ফেচবুক নীলা এইটো কি বুলি কয় আকাশ নীলা বগা ৰঙৰ এইটো এপটো ফেচবুক মহাপণ্ডিত সেইটোৱে হয় ফেচবুক ক তাৰ ভাল ভাল দিশ কি তাক ছাৰ ৰাইট চাৰ

হয় ছাৰ তিনি নম্বৰতে কাৰ কেতিয়া জন্মদিন হৈ আছে আছে সেই কথাটো আমি হয় ছাৰ সেইপত আহিছে কোনে কাৰ লগত ব্ৰেকআপ হৈছে সেই সকলোবিলাক খা খবৰ দি থাকে ফেচবুকে গতিকে আমি সেইবিলাক শুনি শুনি সেইবিলাকৰ মজা লৈ লৈ চিংগুলবিলাকে আনন্দত ৰাতি টোপনিটো মাৰি দিওঁ

তামোল কাঠ আপুনি যদি পাৰে কৈ দিয়কচোন আমাৰ চানি মহাশয়কে বিষয়টো ভগৱানৰ ওচৰত পোৱাবগে লাগে হ'ব দিয়ক হব বুজি লওঁ দিয়ক তামোল কাঠ নাহে নোলায়

আৰু গৈ আছে গৈ আছে গৈ আছে লিলি মাই ভগৱানৰ উছলে কিন্তু ভগৱানৰ উছত পান্তে অকনমান দেৰি হল তেতিয়া যে ঘৰি সৰি নাছিলে হয় নাই কিমান টাইমত যাব লাগে হেতু নে জানিলে সাগে একদম ৰাইট কথা কৈ দিলা স্যার পালেগে ভগৱানৰ উছত লিলি মাই ভগৱান পুৰা খং মই আপোনাক কিমান টাইমত আহিব দিছিলো আপুনি ইমান দেৰি কৰিলে কি আৰু পাছত আৰু পাছত লিলি মাই কৈছে ক্ষমা কৰিব প্ৰভু হে ব্যৱস্থা নাই গতিকে সেইবাবে অকণমান পলম হ'ল তাৰ পাছতে প্ৰভুৱে কৈছে পৃথিৱীত যদি টাইম চাবলৈ একো ব্যৱস্থা নাই তেনেহ'লে আপুনি এটা বস্তু ব্যৱস্থা কৰক বনাওক আৱিষ্কাৰ কৰক যিটো বস্তুৱে টাইমবিলাক নিৰ্ধাৰণ কৰিব তাৰ পাছত প্ৰভুৱে কৈছে আপোনাক দুদিন সময় দিছো দুদিনৰ ভিতৰত যদি আপুনি বনাব তেনে হলে মই আপোনাক ঘৰিয়াল বনাই দিম মানুহৰ আপুনি হৈ পৰিব ঘৰিয়াল হয় স্যার ভয়ত ঘৰিয়াল হোৱাৰ ভয়ত এটা বস্তু বনাই দিলে বস্তুৱে নিৰ্ধাৰণ কৰে আৰু ঘৰিয়াল যে বনাই দিম কৈছিল হে নামটো দি দিলে গনি ইয়ালটো কাটি দিলে বাছি গল ঘৰিয়াল হোৱাৰ পৰা হে বস্তু বিধৰ নাম হল ঘৰি যিটোৱে এতিয়া টাইম নিৰ্ধাৰণ